এয়া মানে বাইদেউৰ বাৰ্থডে আৰু সেইকাৰণে কেক কাটিছে দেই গোটেইখিনি মানুহে ধুনীয়াকৈ উইচ কৰিছে বহুত ভাল হেপী বাৰ্থডে টু ইউ নতুন শৰণীয়া মহিলা সংঘৰ সোণালী জয়ন্তী উপলক্ষে এটি কুকিং কম্পিটিশ্যন আৰম্ভ কৰিছে আৰু ইমান ধুনীয়াকৈ আৰম্ভণিটো হৈছে বহুত ভাল লাগিলে তাৰে এগৰাকী বাইদেউৰ বাৰ্থডেও আৰু সেয়া কেক কাটিছে আৰু ইমান সুন্দৰ আপ্যায়ন ইমান ধুনীয়াকৈ অনুষ্ঠানটো আৰম্ভ হৈ যায় মই তাত কুকিং কম্পিটিটৰ হিচাপে যোগদান কৰিবলৈ পাই সঁচাই বহুত সুখী অনুভৱ কৰিছোঁ আপুনি নামটো কৰি কাটি দিয়ক পিছত বেলেগ এগৰাকীয়ে কাটি দিব খুৱাই দিয়ক অকণমান এইটো মোৰ ৰেচিপিটো মই বনাইছিলোঁ বেঙেনাৰ ফ্ৰেঞ্চ ফ্ৰাই আৰু বল আৰু ইফালে ব্ৰেড দি বনাইছিলোঁ মই ৰসমলাই বহুত ভাল হৈছে বস্তুটো আৰু তেনেকৈ এইটো বনাইছে বেঙেনাৰ ষ্টাফিং দি পেলাই আৰু এইটো বনাইছে গাজৰ কেইখনমান আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিলোঁ দুয়োগৰাকী জাজ বহি আছে আৰু অকণমান পিছতে আমাৰ মিটিংখনো আৰম্ভ হ'ব জাজসকলে আমাৰ কুকিঙৰ বস্তুখিনি পৰীক্ষা কৰিব সকলোকে আপ্যায়ন কৰিছে এয়া কেক পিঠা বিস্কুট কেক দি পেলাই বাৰ্থডে কেক আৰু আমি চবেই খোৱাত লাগিছোঁ বৰা আৰু শ্ৰীযুতা অঞ্জলি শৰ্মা তেখেতসকলৰ আসন গ্ৰহণ কৰিবলৈ মই অনুৰোধ জনালোঁ নতুন শৰণীয়া মহিলা সংঘই আয়োজন কৰা ৰন্ধন প্ৰতিযোগিতাৰ আজি বিচাৰকদ্বয় ক্ৰমে অঞ্জলি শৰ্মা আৰু কল্পনা বৰা দুয়োগৰাকী নিজ নিজ স্থানত এই ক্ষেত্ৰত বিশেষভাৱে পাৰদৰ্শিতা থকা অঞ্জলি শৰ্মা 1969-70 চনতে বিবাহ সূত্ৰে যোৰহাটত থাকি লখিমী সংঘৰ সদস্যা হৈ শাহুৱেকৰ একান্ত অনুৰোধত প্ৰতিযোগিতাৰ পথাৰখনত নামি প্ৰথম পুৰস্কাৰ সকলোতে লাভ কৰে তিনিচুকীয়া ডিব্ৰুগড়লৈকো তেখেতৰ বিচাৰক হিচাপে আমন্ত্ৰণ পায় কৰ্মসূত্ৰে ডিপুত থাকোঁতে কুকিং ক্লাছ খুলি বহুতো মহিলাক প্ৰশিক্ষণ দিয়ে গুৱাহাটীত তেখেতক ওলাইছে ৰন্ধন ক্ষেত্ৰত ডাঙৰ আৰু অৰ্গেনাইজেশ্যনে আয়োজন কৰা ৰন্ধন প্ৰতিযোগিতাৰ বিচাৰক হিচাপে দুয়োৰে সুনাম আছে তেনে দুগৰাকী আজি আমি আমাৰ বিচাৰকৰূপে পাই নথৈ সুখী আৰু ধন্য দুয়োৰে সুস্বাস্থ্য কামনা কৰিলোঁ ধন্যবাদেৰে নতুন শৰণীয়া মহিলা সংঘ নিমন্ত্ৰিত অতিথি দুগৰাকীক সম্ভাষণ জনাইছে বিউটি বাইদেৱে ইয়াৰ পিছত অনুৰোধ জনাইছোঁ এইফালে ভিতৰত জাজ কেইগৰাকীয়ে আমাৰ ৰন্ধন যিখিনি আমি ৰান্ধি আনিছিলোঁ সেইখিনি বুঢ়া টেষ্ট কৰি আছে আৰু এইফালে বাহিৰত মোক এগৰাকী বাইদেৱে ইমান অনুৰোধ কৰিলে গান গাবলৈ আৰু অকণমান ময়ো গান গাই দিলোঁ আৰু তেওঁলোকে হেঁপাহ পলোৱাই নাছিলে পদুম ধান পাতে কাটিব গা মাছে মাৰিবলৈ পদুম নিদিওঁ তোমাক যাবলৈ পদুম নিদিওঁ তোমাক যাবলৈ পদুম বোকা পানী লাগিব গাত হে পিৰিতি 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 মিঠা চুৰা দৈ পিৰিতি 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 মিঠা বোৱতী নৈ পিৰিতি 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 উৰে জীৱন থাকিবি বৈ হে পিৰিতি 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 মিঠা চুৰা দৈ পিৰিতি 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 মিঠা বোৱতী নৈ পিৰিতি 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 উৰে জীৱন থাকিবি বৈ নিমখীয়া ৰেচিপি বানানা ষ্টাফ ফাৰ্ষ্ট পজিশ্যন পাইছে বানানা ষ্টাফে আৰু চুইটত পাইছে ফাৰ্ষ্ট পাইছে ব্ৰেড ৰসমলাই পাইছে ছেকেণ্ড হৈছে কেৰট ব্ৰেড ৰোল আচ্ছা নামবোৰ ক'বা বানানা ষ্টাফ ফাৰ্ষ্টটো ব্যঞ্জনত বেঙেনা গুড় ফাৰ্ষ্ট পজিশ্যন পাইছে শিখা তামুলী পুৰস্কাৰটো মই আমাৰ সভানেত্ৰী পূৰ্ণিমা শৰ্মা বাইদেউক দিবলৈ অনুৰোধ কৰিলোঁ
ৰসমলাই ৰুমি ৰাণী শইকীয়া পুৰস্কাৰটি মই ডিব্ৰুগড় বাইদেউ আৰু ফটো এটাও ক্লিক কৰিব পাৰিছোঁ বাইদেউ ৰসমলাই ৰুমি ৰাণী শইকীয়া সেইকাৰণেও তোমালোকক আমি অশেষ ধন্যবাদ জনাইছোঁ আৰু অভিনন্দন জনাইছোঁ যাতে তোমালোকে সদায় এনেকৈ আগলৈ মানে পুৰস্কাৰ লাভ কৰি থাকা আকৌ আমাৰ ইয়াত পাতিলে আহিবা সেইটোকেই কৈছোঁ আৰু শেষত তোমালোকৰ যিবোৰ আছে কি আছে কি পাইছে তেখেতসকল বিচাৰকসকলে তোমালোকক ক'ব আৰু সেইখিনি তোমালোকে কিনি নিশ্চয় উপকৃত হ'বা শেষত আকৌ এবাৰ তোমালোকলৈ মৰম যাচিছোঁ বাইদেউ আপোনালোকক আৰু এবাৰ ধন্যবাদ জনাইছোঁ তেতিয়া আপোনালোকৰ হেৰিখিনি কৈ দিয়ক কিতাপৰ বৰ্ষ বুলি দিছে গতিকে এখন আমি কিতাপ এখন কিতাপটো আজিকালি আচলতে বিয়া চিয়াবিলাকতে মানুহে দিয়ে এইবাৰ আমি অঞ্জলি ক্ষমা বাইদেউ আগবঢ়াইছোঁ সকলোকে নমস্কাৰ জনাই ভিডিঅ'টো ইমানতে সামৰিলোঁ